বন্ধুসকল, আজি আপোনালোকলৈ নাৰিকল আৰু চুজিৰ সুস্বাদু লাড়ু এবিধৰ ৰেচিপি এটা লৈ আহিলোঁ। লাড়ুবিধ বনাওঁতে কি কি সামগ্ৰী লাগিল আৰু তাৰ পৰিমাণসমূহ মই ইয়াতে লিখি দিছোঁ, আপোনালোকে লাড়ুবিধ বনোৱাৰ আগতে এবাৰ চাই ল'ব। এতিয়া আহকচোন ভিডিঅ'টো চাওঁ। নাৰিকল এটা বাকলি গুচাই মিহিকৈ ৰুকি ল'ব। আনহাতে বাদামখিনি কেৰাহীত শুকানে অলপ সময় ভাজিব আৰু ঠাণ্ডা হ'লে বাকলিখিনি গুচাই দুফাল কৰি ল'ব। এতিয়া ৰোকা নাৰিকল আৰু চেনিখিনি ভালদৰে সানি ল'ব। তাৰপিছত নাৰিকলখিনি পাত্ৰ এটাত ৰাখি প্ৰায় 20 মিনিটমান সময়ৰ বাবে ঢাকি ৰাখিব। নন ষ্টিক কেৰাহী এখন গৰম কৰি তাতে ঘিখিনি দি ঘিখিনি গলিবলৈ দিয়ক। ঘিখিনি গৰম হৈ গলিবলৈ ধৰিলে চুজিখিনি দি চুজিখিনি প্ৰায় ৰঙচুৱা হোৱাকৈ ভাজিব লাগিব। জুই মধ্যমীয়া কৰি একেৰাহে লৰাই লৰাই চুজিখিনি ভাজিব। চুজিখিনি বৰ ধুনীয়াকৈ ৰঙচুৱা হৈ পৰিছে। এতিয়া গেছৰ জুই নুমুৱাই দিব আৰু চুজিখিনি পাত্ৰ এটাত নমাই থ'ব। কেৰাহীখন জুইৰ ওপৰত আকৌ গৰম কৰিব আৰু তাতে চেনি আৰু নাৰিকলৰ মিশ্ৰণটো ঢালি দিয়ক। এতিয়া চেনি আৰু নাৰিকলৰ মিশ্ৰণটো একেৰাহে লৰাই লৰাই ভাজিব লাগিব। নাৰিকল আৰু চেনিৰ মিশ্ৰণটোৰ পৰা লাহে লাহে পানী ওলাবলৈ ধৰিব আৰু পানীখিনি শুকাই যোৱালৈকে একেৰাহে লৰাই লৰাই ভাজিব লাগিব। নাৰিকল আৰু চেনিৰ মিশ্ৰণটো অলপ সময় ভজাৰ পিছত আঠা আঠা হৈ যেতিয়া বগা হৈ পৰিব আৰু কেৰাহীৰ পৰা এৰিবলৈ ধৰিব, তেতিয়াই কনডেন্স মিল্কখিনি দি দিব। কনডেন্স মিল্ক দিয়াৰ বাবে এই লাড়ুবিধ খাবলৈ বৰ সুস্বাদু হয়। এতিয়া নাৰিকলৰ মিশ্ৰণটোৰ লগত কনডেন্স মিল্কখিনি মিলি যোৱাকৈ ভালদৰে লৰাই দিব। মিশ্ৰণটো কম জুইত প্ৰায় 2 মিনিটমান সময় ভাজিব লাগিব। তাৰপিছত গেছৰ জুই নুমুৱাই দিব। এতিয়া ইলাচি গুড়িখিনি দি মিশ্ৰণটো ভালদৰে মিহলাব। তাৰপিছত ভাজি থোৱা চুজি অলপমান মিশ্ৰণটোৰ ওপৰত ঢালি দিব। তাৰপিছত হেতাৰে ভালদৰে মিহলাব। গোটেইখিনি চুজি একেবাৰতে মিশ্ৰণটোৰ ওপৰত ঢালিব নালাগে, অলপ অলপকৈ চুজি দিব লাগে। যদি গোটেইখিনি চুজি একেবাৰতে দি দিয়ে তেনেহ'লে আপোনালোকে লাড়ু বানোতে অলপমান অসুবিধা পাব। এতিয়া ভজা বাদামখিনি দি দিয়ক। তাৰপিছত মিশ্ৰণটো ভালদৰে মিহলাব। লাড়ু বনাবৰ কাৰণে চুজি আৰু নাৰিকলৰ মিশ্ৰণটো বৰ ধুনীয়াকৈ মিলি পৰিছে। এতিয়া প্লেট এখনত মিশ্ৰণটো কাঢ়ি থওক। চুজি আৰু নাৰিকলৰ লাড়ু বনোৱা এই মিশ্ৰণটো গৰম হৈ থাকোঁতেই হাতত ঘি সানি গোল গোলকৈ বনাই প্লেট এখনত থৈ যাব। ঠিক একেদৰে আটাইখিনি লাড়ু বনাই প্লেটখনত থৈ যাব। বন্ধুসকল, আপোনালোকৰ যদি মোৰ এই ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক আৰু কমেণ্ট কৰি উৎসাহিত কৰিলে অতিকৈ সুখী হ'ম। লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, কাষত থকা বেল আইকনটো টিপি দিলে মোৰ আগন্তুক ৰেচিপিসমূহৰ ন'টিফিকেশ্যনসমূহ আপোনালোকে লগে লগে পাই যাব। আপোনালোকৰ যদি মোৰ চেনেলটো ভাল লাগে তেনেহ'লে বন্ধু বান্ধৱক মোৰ চেনেলটোৰ বিষয়ে জনাবলৈ নাপাহৰিব। চুজি লাড়ুখিনি বনোৱাৰ পিছত প্লেটত প্ৰায় 1 ঘণ্টা বা 2 ঘণ্টামান সময়ৰ বাবে খোলাকৈ এনেদৰে ৰাখিব আৰু লাহে লাহে লাড়ুখিনি ধুনীয়া টান হৈ পৰিব। ঠাণ্ডা হোৱাৰ পিছত লাড়ুখিনি যেতিয়া টান হৈ পৰিব তেতিয়া এয়াৰ টাইট কণ্টেইনাৰত ভৰাই ৰাখিব। সৰহীয়াকৈ এনেকৈ লাড়ু বনাই কণ্টেইনাৰত ভৰাই ৰাখি আলহী অতিথিক আপ্যায়ন কৰিব পাৰিব। নতুন ভিডিঅ' এটালৈ আকৌ আপোনালোকৰ ওচৰলৈ আহি আছোঁ। আজিলৈ আহোঁ, ধন্যবাদ।